নমস্কাৰ, আপুনি চাই আছে অপৰাধনামা। মই জয়ন্ত মাধৱ গোস্বামী। চামগুৰিত দুৰ্নীতি নিবাৰকৰ জালত শক্তি বিভাগৰ দুই কৰ্মচাৰী। ভেলুগুৰিত দুৰ্নীতি নিবাৰকে অভিযান চলায় ভাতেলুটে কৰায়ত্ত কৰে এজন ঘোষকোট ঠিকাভিত্তিক কৰ্মচাৰীক। ধৃত ঠিকাভিত্তিক কৰ্মচাৰীজন মিণ্টু বৰা এগৰাকী গ্ৰাহকৰ পৰা পানীৰ মিটাৰ অবৈধভাৱে সংযোগৰ নামত মিণ্টু বৰাই লৈছিল 7,000 টকাৰ উৎকোচ। ধৃত মিণ্টু বৰাৰ স্বীকাৰোক্তিৰ ভিত্তিত কৰায়ত্ত কৰে আন এজন কৰ্মচাৰীক। ধৃত আনজন শক্তি বিভাগৰ কৰ্মচাৰী হৈছে মিটাৰ ৰিডাৰ ভাস্কৰ জ্যোতি শৰ্মা। শক্তি বিভাগত ধৃত দুই কৰ্মচাৰীক চামগুৰিৰ লোক নিৰ্মাণ বিভাগৰ পৰিদৰ্শন ভৱনত জেৰা অব্যাহত ৰাখিছে দুৰ্নীতি নিবাৰকে। ডিচিলৰ মানুহ গৈছিলে যোৱা 9 তাৰিখে আমাৰ ঘৰত। গৈ পেলাই ঘৰত মানে কোনো নাছিলোঁ, মতা মানুহ, মাইকী মানুহ এজনী আছিলে। তেওঁ ঘৰত গৈ পেলাই ভিতৰত সোমাই লাইনটো চেক কৰি আহিলে। আহি পেলাই মাইকী মানুহক ক'লে এইটো লাইনটো বাইপাছ হৈ আছে, ফাইন ভৰিব লাগিব, ৰিচিপ্ট এখন দি গৈছোঁ। তেনেকৈ কৈ গুচি গ'ল। ৰাতি 7টামান বজাত ফোন কৰিছে মোক লাইনমেনজনে, ফোন কৰিছে, কৰি গৈছে, ইঞ্জিনিয়াৰ ছাৰ আপোনালোকৰ ঘৰত গৈছিলে, আপোনাৰ ঘৰত লাইনটো বাইপাছ হৈ আছে, তো ইঞ্জিনিয়াৰ ছাৰে 35,000 টকা ফাইন দিব দিছে। আপুনি এইটো এভিডিচিয়েল অফিচত আহি পেলাই ফাইনটো পে' কৰিব লাগিব, আৰু যদি আপুনি ভাবে যে এইটো আনঅফিচিয়েলি কৰিব তেতিয়াহ'লে ছাৰৰ লগত মই কথা পাতিব পাৰোঁ। তাৰপিছত মই বোলো আনঅফিচিয়েলি মানে কেনেকৈ কৈছে, ছাৰক কিবা এটা দি পেলাই মিলাব লাগিব আৰু বাহিৰত। তাৰপিছত মই ক'লোঁ ঠিক আছে আপুনি কথা পাতকচোন। তেতিয়া ইঞ্জিনিয়াৰ ছাৰৰ লগত কথা পাতি, ইঞ্জিনিয়াৰ হয় নেকি এজন, তেওঁৰ লগত কথা পাতি পেলাই ক'লে যে ছাৰে 7,000 টকা বিচাৰিছে আৰু তাৰপৰা 1 টকা কম দিলেও নহ'ব। তাৰপিছত সেইটো কথা যিজন লাইনমেন তেখেতে কৈছিলে, মিণ্টু বৰা। তাৰপিছত তেওঁ মই বোলো তেতিয়াহ'লে মইতো পইচাটো আপোনাৰ হাতত দিম, পিছত আকৌ তেখেতে অফিচত গৈ পেলাই আকৌ কিবা বেলেগ কৰি দিব, মই আকৌ ডবল পইচা ভৰিব লাগিব, গতিকে তেওঁকো মাতি যাওক একেলগে পইচা দিম। তেতিয়া কৈছে যে ইঞ্জিনিয়াৰজন ইমান ডাঙৰ মানুহ, তেওঁতো নাহিব, মই তেখেতক কনফাৰেঞ্চত কথা বতৰা দি আছোঁ। তো কনফাৰেঞ্চ লগাই দিলে মোৰ লগত, মই কথা পাতিলোঁ। ইঞ্জিনিয়াৰ ছাৰেও তেনেকৈয়ে ক'লে যে 7,000 টকা তেওঁৰ ওচৰত দি পঠাই দিয়ক, তাৰপিছত মই এইটো মিলাই দিওঁ অফিচত নিজন। তেওঁৰ নামটো কি, ভাস্কৰ জ্যোতি শৰ্মা, হয়, তেখেতকো আনিছে এতিয়া গৈ। আমাৰ নগাঁৱৰ জ্যেষ্ঠ সাংবাদিক নীলোৎপল বৰাৰ সৈতে সংযুক্ত হৈছোঁ। নীলোৎপল, চামগুৰিত দুৰ্নীতি নিবাৰকৰ জালত পৰিল দুগৰাকীকৈ কৰ্মচাৰী। মিণ্টু বৰাক গ্ৰেপ্তাৰ কৰা হৈছিল, ভাস্কৰ জ্যোতি শৰ্মাক গ্ৰেপ্তাৰ কৰা হৈছে, সবিশেষ আপোনাৰ পৰা জানিব বিচাৰি নীলোৎপল। নিশ্চয় জয়ন্ত, চামগুৰি বিদ্যুৎ সমণ্ডলৰ অন্তৰ্গত মিণ্টু বৰা নামৰ এগৰাকী ঠিকাভিত্তিক কৰ্মচাৰী, তেওঁ এগৰাকী গ্ৰাহকৰ পৰা অবৈধভাৱে পানী মিটাৰ সংযোগ দিয়াৰ নামত 7,000 টকা দাবী কৰিছিল আৰু সেই 7,000 টকা আজি লগতে হাতালতে ধৰা দুৰ্নীতি বিভাগে হাতালতে ধৰা পেলাইছে। কিন্তু এটা কথা ক'ব লাগিব যে তেওঁক যিজন কৰ্মচাৰী, বিদ্যুৎ শক্তি বিভাগৰ যিজন কৰ্মচাৰী ভাস্কৰ জ্যোতি শৰ্মা, তেওঁ মিটাৰ ৰিডাৰ হিচাপে কৰ্মৰত চামগুৰি বিদ্যুৎ সমণ্ডলৰ কাৰ্যালয়ত, তেওঁ নিৰ্দেশ দিছিলে 7,000 টকা লোৱাৰ বাবে আৰু তেওঁকো গৈ বৰঘাটৰ পৰা দুৰ্নীতি বিভাগৰ দলে গ্ৰেপ্তাৰ কৰিছে। মই জয়ন্ত এইখিনি কথা ক'ব লাগিব যে যি বিভিন্ন যি উচ্চ নিৰীক্ষক বৰ্তমান সকলে যি বিদ্যুতৰ বিল আদায় দি পেলাই যথেষ্ট হাৰাশাস্তিৰ সন্মুখীন হৈছে, তাৰ পিছতে কিন্তু শক্তি বিভাগৰ একাংশ দুৰ্নীতিগ্ৰস্ত কৰ্মচাৰীয়ে যিসকলে কোৱা গৈছে যে এইদৰে উৎকোচ লৈ আছে, তেওঁলোকে বিদ্যুৎ যোগান ধৰিব নোৱাৰে, ধুমুহা বা সাধাৰণতে বৰষুণ আহিলে বিদ্যুৎ নাইকিয়া হয়, কিন্তু এইসকল কৰ্মচাৰী, এইসকল দুৰ্নীতিগ্ৰস্ত কৰ্মচাৰীয়ে তেওঁলোকে নিষ্ঠাৰে কাম কৰাৰ সলনি বাৰে বাৰে এনেধৰণে দুৰ্নীতি কৰি আছে। আজি বা দুবাৰ পূৰ্বে আন এগৰাকী মিটাৰ ৰিডাৰ ভৰিছে নগাঁও বিদ্যুৎ সমণ্ডলৰ কাৰ্যালয়ত দুৰ্নীতি নিবাৰকৰ দলে। তাৰপিছত পুনৰ দেখিবলৈ পোৱা গৈছে যে এইবাৰ ভেলেগুৰিত ধৰিবলৈ, চামগুৰি ভেলেগুৰিত 7,000 টকা লওঁতেই আদালতে ভৰি গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে দুৰ্নীতি বিভাগৰ দল। বৰ্তমান দুয়োগৰাকীকে জয়ন্ত যি চামগুৰি যি গ্ৰহ কাপ্তানি বিভাগৰ যি পৰিদৰ্শক বাংলো আছে তাত বৰ্তমান জেৰা চলাই আছে দুৰ্নীতি বিভাগৰ দলে, আৰু তাৰপিছতে সকলো তথা পোহৰলৈ আহিব। সন্দেহ কৰা হৈছে ইয়াৰ অন্তৰত হয়তো কোনো অভিযন্তা জড়িত থাকিব পাৰে বা আৰু কোনো উচ্চপদস্থ বিষয়া জড়িত থাকিব পাৰে। গতিকে নিশ্চয় ঠিকাভিত্তিক কৰ্মচাৰীয়ে যদি এনেদৰে উৎকোচ লৈ আহিছে তেতিয়াহলে এই কাৰ্যালয়টোত এই পৰম্পৰা দীৰ্ঘদিনীয়া। নিশ্চয় নিশ্চয় জয়ন্ত, ইয়াৰ পূৰ্বে চামগুৰি বিদ্যুৎ সমণ্ডলৰ কাৰ্যালয়ত উৎকোচ বিচৰাৰ বহু অভিযোগ আছে, বিভিন্ন ধৰণৰ দুৰ্নীতিৰ অভিযোগ আছে, আৰু এগৰাকী ঠিকাভিত্তিক কৰ্মচাৰীয়ে কোনো উচ্চপদস্থ বিষয়াৰ আশীৰ্বাদ নহলে কেতিয়াও উৎকোচ বিচাৰিব নোৱাৰে। মিণ্টু বৰা এগৰাকী ঠিকাভিত্তিক কৰ্মচাৰী, তেওঁ ইতিমধ্যে তেওঁ কৈছে ভাস্কৰ জ্যোতি শৰ্মাৰ লগত কনফাৰেঞ্চ লগাই দিছে, ফোন কৰি তাৰপিছত টকা আদায় দিছিলে। ভাস্কৰ জ্যোতি শৰ্মাই কোন বিষয়াৰ নিৰ্দেশত উৎকোচ সংগ্ৰহ কৰি আছে, কেনেকৈ অবৈধ মিটাৰ সংযোগ দিব পাৰিছে ইমান ষ্ট্ৰিক্ট হোৱাৰ পিছতো শক্তি বিভাগ, তাৰপিছত অবৈধ পানী মিটাৰ সংযোগ দিবলৈ কেনেকৈ সাহস কৰিব পাৰিছে 7,000 টকাৰ বিনিময়ত, আৰু এইসমূহ যি অবৈধ মিটাৰ যদি সংযোগ দিছে তাৰ বিল কিন্তু সাধাৰণ জনতা ভৰিব লগা হৈছে, কাৰণ সেইসমূহ টকা কিন্তু যি নিৰিখ আজিকালি যিহেতু শক্তি বিভাগৰ এটা পাৰ্মানেণ্ট মিটাৰ থাকে তাত যিহেতু এই উৎকোচৰ পৰম্পৰা এইদৰে চৰকাৰী কাৰ্যালয়সমূহত চলি আহিছে,
ৰৌ বৰালি পুঠি খলিহনা সময়ে সময়ে আৰক্ষী অভিযানত জালত পেলাইছে আৰু পুনৰ দুজনকৈ কৰ্মচাৰীক দুই তিনিবাৰকে অভিযান চলাই জালত পেলাইছে অবৈধ পানীৰ মিটাৰ সংযোগৰ নামত 7000 টকাৰ উৎকোচ লৈছে ধন্যবাদ নেলুপ কৃষ্ণাইট ফুটপাথ নিৰ্মাণৰ নামত চৰম হেমাহি নিৰ্মাণকাৰী প্ৰতিষ্ঠানৰ ঘাইপথ নিৰ্মাণকাৰী সংস্থাৰ গাফিলতিৰ ফলত নিৰ্মীয়মান ফুটপাথ ভাঙি পৰ নলাত সোমাল এটা পৰিয়াল নিম্নমানৰ সামগ্ৰীৰে ফুটপাথ নিৰ্মাণ কৰাৰ পাছতে কৃষ্ণাইট সংঘটিত হৈছে এই ভয়ংকৰ ঘটনা ফুটপাথ ভাঙি তলত সৰি পৰিল একেটা পৰিয়ালৰে মহিলাসহ চাৰিগৰাকীক লোক এই দুৰ্ঘটনাত গুৰুতৰভাৱে আহত হৈছে এগৰাকী মহিলা আনহাতে কিছু পৰিমাণে আহত হৈছে আন তিনিগৰাকী লোক ইয়াৰ পূৰ্বেও গোৱালপাৰাৰ ধূপধৰাটো সংঘটিত হৈছিল অনুৰূপ ঘটনা ধূপধৰাটো ফুটপাথ ভাঙি আহত হৈছিল এজন দীৰ্ঘদিনৰ পৰাই নিৰ্মাণকাৰী সংস্থাৰ বিৰুদ্ধে উত্থাপন হৈ আহিছে নিম্নমানৰ সামগ্ৰী ব্যৱহাৰ কৰাৰ অভিযোগ এই ভয়ংকৰ ঘটনা সংঘটিত হোৱাৰ পিছতে নিৰ্মাণকাৰী সংস্থাৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা গ্ৰহণৰ দাবী উত্থাপন কৰিছে স্থানীয় সি সি কেমেৰাত বন্দী হোৱা কিছু দৃশ্য অতি শিহৰণকাৰী এই দৃশ্য আমি দেখুৱাইছোঁ আপোনাক এটা পৰিয়াল পদপথত পৰিয়ালটো এনেদৰে খোজকাঢ়ি গৈ থকাৰ সময়তে হঠাৎ পদপথৰ ভিতৰত সোমাই পৰিল নলাৰ ভিতৰত সোমাই পৰিল আৰু যাৰ লগে লগে নিৰ্মাণৰ নামত যে চৰম হেমাহি কৰিছে নিৰ্মাণকাৰী প্ৰতিষ্ঠানে সেই কথা জল জল পটপটকৈ ওলাই পৰিল এই ঘটনাত চাওক কেনেদৰে ফুটপাথ খহি নলাৰ ভিতৰত সোমাই পৰিল এটা পৰিয়াল এগৰাকী মহিলা গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে এই দুৰ্ঘটনাত ফুটপাথ ভাঙি তলত সৰি পৰিল একেটা পৰিয়ালৰে মহিলাসহ চাৰিগৰাকীকৈ লোক কিছু পৰিমাণে আহত হৈছে বাকী তিনিগৰাকী লোক মহিলাগৰাকীৰ গুৰুতৰ আঘাত উল্লেখযোগ্য যে ইয়াৰ পূৰ্বে গোৱালপাৰা ধূপধৰাত অনুৰূপ ঘটনা সংঘটিত হৈছিল ধূপধৰাটো পদপথ নিৰ্মাণৰ নামত এনেধৰণৰ বিসংগতিৰ অভিযোগ উত্থাপন হৈছিল পদপথ ভাঙি আহত হৈছিল এজন দীৰ্ঘদিনৰ পৰাই নিৰ্মাণকাৰী সংস্থাৰ বিৰুদ্ধে এনে গুৰুতৰ অভিযোগ উত্থাপন হৈ আহিছে নিম্নমানৰ সামগ্ৰী ব্যৱহাৰ কৰা হৈছে নিৰ্মাণ কাৰ্যত আৰু যাৰ পৰিণতিত এই ভয়ংকৰ অঘটন এয়া ৰড চাওক ৰড লগোৱাৰ নমুনা চাওক এনেদৰে অতি নিম্নমানেৰে কাম কৰি দায়িত্ব সামৰিছে ঠিকাদাৰী প্ৰতিষ্ঠানে নিৰ্মাণকাৰী প্ৰতিষ্ঠানে আৰু যাৰ ফল যাৰ দুৰ্ভোগ ভুগিবলগীয়া হৈছে সৰ্বসাধাৰণ জনতাই এতিয়া এই নিৰ্মাণকাৰী প্ৰতিষ্ঠানৰ বিৰুদ্ধে বিভাগীয় কৰ্তৃপক্ষই কি ব্যৱস্থা গ্ৰহণ কৰে সেয়া হ'ব লক্ষণীয় এয়া বাহিৰে ৰংচং ভিতৰি কুঁৱা ভাতুৰি সদৃশ পৰিস্থিতি এয়াই হৈছে উন্নয়ন বিকাশৰ নমুনা বিভাগীয় কৰ্তৃপক্ষক জনাব বিচাৰিছোঁ যে আপোনালোকে যে এনেকুৱা কাম কৰি আছে কিহৰ কাৰণে কৰি আছে এইটো ডুপ্লিকেট কাম হয় কাৰণ অৰিজিনেল কাম হ'লেতো মানুহ বাগৰি পৰি নগ'লেহেঁতেন কাৰণ পঞ্চায়তৰ যিবিলাক 14 ফাইনেলৰ কাম হয় 10 ইঞ্চিলৈকে ৱাল গাঁঠি দিয়ে তো এতিয়া কোনো ইঞ্চিয়ে দেখা পোৱা নাই 2-4-5 ইঞ্চিৰ কাম হৈ আছে কামবিলাক একদম নিম্নমানৰ হৈছে মানে বহুত দিনৰ পৰা শুনি আছোঁ নিজে চাইও আছোঁ যিহেতু ঘটনা এটা হৈছে তো আগন্তুক দিনত এই কামটো বিভাগীয় কৰ্তৃপক্ষই যদি ভালকৈ নকৰে তেনেহ'লে আমি ছাত্ৰ সন্তাই আৰু ৰাইজে মানে আন্দোলন কৰাৰ কাৰণে একদম প্ৰস্তুত হৈ আছোঁ দুদিনৰ পৰা আমাৰ সাংবাদিক অৰূপ নাথৰ সৈতে সংযুক্ত হৈছোঁ এই মুহূৰ্তত অৰূপ এটা ভয়ংকৰ শিহৰণকাৰী দুৰ্ঘটনা য'ত নেকি নৱনিৰ্মিত পদপথ খহি নলাত সোমাই পৰিল এটা পৰিয়াল এগৰাকী মহিলা গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হ'বলগীয়া হ'ল নিম্নমানৰ কামেৰে পদপথ নিৰ্মাণ কৰাৰ এই ভয়ংকৰ কেলেংকাৰী এতিয়া সন্মুখলৈ আহিছে নিশ্চয়কৈ জয়ন্ত যোগীঘাপৰ পৰা গুৱাহাটীলৈ যিটো ৰাষ্ট্ৰীয় ঘাইপথ আছে 7 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ এই ৰাষ্ট্ৰীয় ঘাইপথটো 4-লেনযুক্ত ৰাষ্ট্ৰীয় ঘাইপথলৈ সম্প্ৰসাৰণ কৰিছে আৰু তাৰে নিৰ্মাণ কাৰ্য চলি আছে কিন্তু এই যি নিৰ্মাণকাৰী সংস্থা আছে ভাগে ভাগে কেইবাটাও সংস্থাৰ প্ৰতিষ্ঠানে ইয়াতে নিবিদা লাভ কৰিছে আৰু যিসমূহ আচলতে ৰাষ্ট্ৰীয় ঘাইপথৰ কাষেৰে যিসমূহ ফুটপাথ আছে এই ফুটপাথসমূহ নিৰ্মাণ কৰি আছে আৰু এই ফুটপাথসমূহ অতি নিম্নমানৰ সামগ্ৰী ব্যৱহাৰ কৰা হৈছে য'ত 6 ইঞ্চিৰ পৰা 7 ইঞ্চি এটা ফুটপাথৰ ৱাল এখন থাকিব লাগে তাত কেৱল 1 ইঞ্চি বা 2 ইঞ্চি ফুটপাথ সাজিয়ে তেখেতসকলে দায়িত্ব সামৰিছে যাৰ ফলত আজি এই এই যি অঘটনটো সংঘটিত হ'ল কৃষ্ণাই বজাৰতে একেটা পৰিয়ালে ঘৰৰ পৰা এফালে যাম বুলি উলিয়াইছিলে ফুৰিব যাম বুলি ঘৰৰ পৰা ওলাই গৈছিলে আৰু একেটা পৰিয়াললৈ তিনিগৰাকী মহিলা হওক এগৰাকী পুৰুষ সৰি পৰিলে সেই দৃশ্য ইতিমধ্যে CCTVত বন্দী হৈছে ৰাইজে দেখিছে কিন্তু এই যি নিৰ্মাণকাৰী প্ৰতিষ্ঠান আছে ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণকাৰী প্ৰতিষ্ঠান আছে ইয়াৰ পূৰ্বে অৰ্থাৎ গোৱালপাৰা জিলাৰ ধূপধৰাতে অনুৰূপ ঘটনা হৈছিলে এনেধৰণে ফুটপাথ ভাঙি এগৰাকী কিশোৰ আহত হৈছিলে তাৰ পিছতে এই প্ৰতিষ্ঠানটোৱে কৈছিলে যে
নহয় আমি কামবোৰ ভাল কৰিম এনেকুৱা ধৰণৰ কাম নহব কিন্তু তৎসত্ত্বেও চাওক এনেকুৱা ধৰণৰ ঘটনা চলিয়ে আছে এইটো কালি বা পৰহি পকা কৰা হৈছিল যি ফুটপাথটো নিৰ্মাণ কৰা হৈছিল আৰু আজিয়ে ভাঙি পৰিছে অৰ্থাৎ চাওক কিমান হেমাহি আৰু দুৰ্নীতিৰে কেলেংকাৰীৰে আচলতে উন্নয়ন কৰিছে বুলি ৰডকেডাল দেখিলেই গম পোৱা যায় কামৰ নমুনা কিমান নিম্নমানৰ কাম কৰিছে অৰূপ যিকেইটা আমি ৰড দেখিবলৈ পাইছো পদপথত যিসমূহ শ্লেব লগোৱা হৈছে সেই শ্লেবত ৰড এনেদৰে অতি পাতলকৈ ৰডৰ ব্যৱস্থা কৰা হৈছে কেনেদৰে ভৰ সহিব নিশ্চয়কৈ জনতা সেইটো কথা মই ক'ব বিচাৰিছিলো য'ত আঠৰ পৰা আচলতে দহৰ পৰা বাৰ এম এম যি ৰড ব্যৱহাৰ কৰিব লাগে তাত ছয় এম এম আৰু আঠ এম এম ৰড লগাই থকা বুলি ইতিমধ্যে ৰাইজে অভিযোগ তুলিছে কিন্তু ইয়াৰ পূৰ্বে যেতিয়া দুৰ্ঘটনা সংঘটিত হোৱা নাছিল তেতিয়াই ৰাইজে আচলতে শংকিত হৈ পৰিছিলে ইয়াতে দুৰ্ঘটনা সংঘটিত হ'ব পাৰে আজি নহয় কাইলৈ পৰহিলৈ হ'লেও ইয়াতে দুৰ্ঘটনা সংঘটিত হ'ব পাৰে তাৰ কাৰণে নিৰ্মাণকাৰী প্ৰতিষ্ঠানটোত বাৰম্বাৰ ৰাইজে আহ্বান কৰি আহিছিলে গোৱালপাৰা জিলাখনত বিভিন্ন ঠাইত আমি ইয়াৰ কথা শুনিবলৈ পাওঁতে আপোনালোকে কামখিনি ভালদৰে কৰক কিন্তু তেখেতসকলে কাৰো কথা নুশুনে কেৱল নিজৰ খেয়াল খুচি মতে নিজৰ যি কাম তেখেতসকলে কৰি গৈছে আৰু যাৰ ফলত সময়ে সময়ে প্ৰায় এটা মাহৰ ভিতৰতে এনেকুৱা ধৰণৰ দুটাকৈ ঘটনা সংঘটিত হ'ল য'ত ফুটপাথ ভাঙি আহত হ'ব লগা হৈছে এগৰাকী মহিলা গুৰুতৰভাৱে আহত হোৱা বুলি আমি খবৰ লাভ কৰিছো চিকিৎসালয়ত ভৰ্তি কৰা বুলি আমি খবৰ লাভ কৰিছো কিন্তু চৰকাৰ বা প্ৰশাসনে এই ক্ষেত্ৰত কি ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিব ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণকাৰী সংস্থা ডাঙৰ সংস্থা হ'ল বুলিয়ে এৰি দিব নেকি চৰকাৰ প্ৰশাসনে সেইটো কিন্তু লক্ষণীয় কথা হৈ পৰিছে কাৰণ সৰু সৰু ঠিকাদাৰৰ বিৰুদ্ধে কিন্তু চৰকাৰ তথা প্ৰশাসনে বিভিন্ন সময়ত ব্যৱস্থা ৰাইজ কিছু সজাগ হ'ব লাগিব লগতে দল সংগঠনসমূহে এই মুহূৰ্তত কি ধৰণৰ ভূমিকা গ্ৰহণ কৰিছে কাৰোবাক জবাবদিহি কৰা হ'বনে নহয় বিভাগীয় ঠিকাদাৰী প্ৰতিষ্ঠান নিৰ্মাণকাৰী প্ৰতিষ্ঠানক এই ক্ষেত্ৰত জবাবদিহি কৰা হ'বনে নহয় নিশ্চয়কৈ জয়ন্ত আজি কিছু সময় যিটো আমাৰ বাতৰি সম্প্ৰসাৰণ হৈ আছে তাৰ বাতৰিটো কিছু সময় পূৰ্বে ভাষ্য প্ৰদান কৰিছে স্থানীয় আঞ্চলিক ছাত্ৰ সন্থাৰ এগৰাকী বিষয়ববীয়া তেখেতসকলে ইতিমধ্যে কৈছে যদি আৰু এনেধৰণে কাম তেখেতসকলে কৰি থাকে তেতিয়াহ'লে অনাগত সময়ত খুব কম দিনৰ ভিতৰতে ৰাইজৰ সহযোগত সদৌ অসম ছাত্ৰ সন্থাই তথা গোৱালপাৰা জিলা ছাত্ৰ সন্থাই এটা তীব্ৰ আন্দোলন গঢ়ি তুলিব বুলি তেখেতসকলে ইয়াতে জনাইছিলে কিন্তু এটা কথা স্পষ্ট চৰকাৰ তথা প্ৰশাসনে দল সংগঠনে আন্দোলন কৰিব ঠিকে কিন্তু ব্যৱস্থা কিন্তু চৰকাৰ আৰু প্ৰশাসনে গ্ৰহণ কৰিব লাগিব জয়ন্ত কিন্তু চৰকাৰ আৰু প্ৰশাসনে যদি ব্যৱস্থা গ্ৰহণ নকৰে এনেকুৱা ধৰণৰ সংঘটিত ঘটনা সংঘটিত হৈয়ে থাকিব হয়তো আজি আহত হৈছে কোনো লোক হয়তো কালি পৰহিলৈ কোনোবা লোকৰ মৃত্যুও যে হ'ব পাৰে সেয়া কিন্তু উন্নয়ন কৰিব নোৱাৰি নিশ্চয় চাৰিলেনযুক্ত ঘাইপথ নিৰ্মাণ কাৰ্য যদি আমি চাওঁ অৰূপ উজনি অসমত চাৰিলেনযুক্ত ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণত যি ভেকু ভাওনা কৰি থকা হৈছে য'ত নেকি বহু লোকে প্ৰাণ হেৰুৱাবলগীয়া হৈছে ভয়ংকৰ ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হৈছে আৰু বিশেষকৈ নামনি অসমৰ এই দৃশ্য আপুনি দেখুৱাইছে এইখিনি মুহূৰ্তত অতি নিম্নমানেৰে পদপথ নিৰ্মাণ কৰা হৈছে যদি আমি চাওঁ অৰূপ শেহতীয়াকৈ ভাৰত চৰকাৰে পথ সংযোগীকৰণেৰে অভিলেখ সৃষ্টি কৰিছে চীনতকৈ এতিয়া আগবাঢ়িছে পথ সংযোগীকৰণেৰে ৰোড কানেক্টিভিটিৰ জৰিয়তে কিন্তু তেনেস্থলত এনে নিম্নমানেৰে কাম কৰিলে এয়াই নেকি উন্নয়নৰ স্বৰূপ এয়াই নেকি বিকাশ দেশত বা ৰাজ্যত নিশ্চয়কৈ জানো এয়াই উন্নয়ন এয়াই বিকাশ এয়াই আচলতে পৰিৱৰ্তন নেকি সেয়া কথা ৰাজ্যৰ মুখে মুখে এতিয়া আহিবলৈ আৰম্ভ কৰিছে কাৰণ পথ নিৰ্মাণ কৰিছে ঠিকে ভাৰত চৰকাৰে হওক বা ৰাজ্য চৰকাৰে হওক কিন্তু এই পথসমূহ যে নিৰ্মাণ কৰি আছে এই পথ যে নিৰ্মাণ হৈ আছে এই পথসমূহ নিৰ্মাণ কৰাৰ কাৰণে যিসমূহ বিষয়া চোৱা চিতা কৰি আছে সেইসকল বিষয়া আচলতে কিমান পৰিমাণে নিজৰ দায়িত্ব বা কৰ্তব্য পালন কৰিছে তাক লৈ কিন্তু স্থাপিত হৈছে জয়ন্ত যদি এই বিষয়াসকলে যদি নিজৰ দায়িত্ব আৰু কৰ্তব্য সুচাৰুৰূপে পালন কৰিলেহেঁতেন এনেকুৱা ধৰণৰ ঘটনা সংঘটিত নহ'লহেঁতেন এক প্ৰকাৰ ক'ব পাৰি সম্পূৰ্ণ দুৰ্নীতিৰে পৰিপূৰ্ণ হৈ এই ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণ কাৰ্য চলি আছে আৰু তাৰ এই যি জ্বলন্ত উদাহৰণ এই উদাহৰণসমূহ আচলতে এইবোৰে যিবোৰ আমি দেখিবলৈ পাইছো আৰু অকল যে ফুটপাথৰ নিম্নমানৰ কাম সামগ্ৰী ব্যৱহাৰ কৰিছে তেনেকুৱা কথা নহয় জয়ন্ত গোৱালপাৰা জিলাখনৰে যদি কোনোবা ৰাইজ অহা যোৱা কৰে তেতিয়াহ'লে দেখিবলৈ পাব কেইবাখনো দলং ভাঙি থৈ দিছে দলঙৰ চাইডেৰে চাপ বনাই দিছে কিন্তু সেই ৰাস্তাকেইটা আচলতে একেবাৰে নিম্নমানৰ হৈছে যাৰ ফলত দুৰ্ঘটনা সংঘটিত হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে তাৰ উপৰিও কালভাৰসমূহ ভাঙি থৈ দিছে তাত কেৱল কেইবা দেখাৰ কাৰণে কেইবাটাও বেৰিকেড মাত্ৰ সাজি থৈ দিছে আৰু সেই বেৰিকেডত খুন্দা খায়ো কিন্তু ইয়াৰ পূৰ্বে কেইবাটাও সৰু বৰ দুৰ্ঘটনা সংঘটিত হৈছে এটা কথা ক'ব লাগিব জানত গোৱালপাৰা জিলাখনত যি ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণকাৰী সংস্থা আছে প্ৰতিষ্ঠান আছে যি ধৰণে কাম কৰি আছে এই কাম কিন্তু ৰাইজ শুনে আৰু শেহতীয়াকৈ অৰূপ শেহতীয়াকৈ ৰাষ্ট্ৰীয় ঘাইপথ সম্প্ৰসাৰণৰ বাবে গোৱালপাৰাৰ যি সেউজ যি দৃশ্য আছিল যি গছ গছনি আছিল সেয়া কাটি খাস্তাং কৰি পেলোৱা হৈছে গতিকে সেই পথ সম্প্ৰসাৰণৰ নামতো ৰাইজে যে দুৰ্ভোগ নুভুগিব আজি এই কথাই কিন্তু তাৰ প্ৰমাণ দাঙি ধৰিছে
নিশ্চয়কৈ জয়ন্ত, সেই আজি 4-5 মাহ আগৰ পৰা যেতিয়া বনাঞ্চলসমূহ ধ্বংস কৰি দিয়া হৈছিলে, এলিফেণ্ট কৰিডৰসমূহ মাৰি দিয়া হৈছিলে, তেতিয়া তীব্ৰ আন্দোলন হৈছিলে, ৰাইজ ওলাই আহিছিলে। কিন্তু অৱশেষত ৰাইজে ভাবিছিলে যে গোৱালপাৰাৰ পৰা গুৱাহাটী সংযোগী এই যিটো পথ আছে, এই পথটোত আচলতে সঘনাই দুৰ্ঘটনা সংঘটিত হৈ থাকে। ৰাইজে শেষত বুজিছিলে যে দুডাল চাৰিডাল যদিও বন ধ্বংস হওক, তথাপি আমাৰ ৰাস্তাটো যাতে ভাল হয়, দুৰ্ঘটনা যাতে ৰদ হয়। কিন্তু ৰাইজৰ যি আশা কৰিছিলে, ৰাইজে যি সপোন দেখিছিলে, সেই সপোন কিন্তু সপোন হৈ ৰব, সেই আশা যেন আশা হৈ ৰব, কাৰণ নিৰ্মাণকাৰী প্ৰতিষ্ঠান আছে অতি গাফিলতিৰ কাৰণে এনেকুৱা ধৰণৰ যি হেমাহিৰ বাবে এনেকুৱা ধৰণৰ কাৰ্য কৰি গৈছে। আৰু এতিয়া কিন্তু এফালে গোৱালপাৰা জিলাবাসীয়ে কম্প্ৰমাইজ কৰিছিলে, বনাঞ্চলখিনি ধ্বংস কৰাৰ পিছত আচলতে আন্দোলন যদিও হৈছিলে পিছত বুজি পাইছিলে, কিন্তু তাৰপিছতো যি ধৰণে আচলতে এই 4-lane পথটো নিৰ্মাণ হ'ব লাগিছিলে, সেই তেনেকে ধৰণৰ কিন্তু নিৰ্মাণ হোৱা নাই। অকল দুৰ্নীতি, হেমাহি, অনিয়মৰে এই ৰাষ্ট্ৰীয় ঘাইপথটো নিৰ্মাণ হৈ আছে। আৰু এই ক্ষেত্ৰত চৰকাৰ প্ৰশাসনে অতি সোনকালে ব্যৱস্থা যদি গ্ৰহণ নকৰে, এনেধৰণে ৰাস্তা পথটো থাকিব, অনাগত সময়ত যিধৰণে দুৰ্ঘটনা সংঘটিত হৈ আছিলে গোৱালপাৰাৰ পৰা গুৱাহাটী সংযোগী পথটোত, প্ৰায় দ্বিতীয় দিনত এটাকে দুৰ্ঘটনা হয় বুলি ক'লেও ভুল কৰা নহ'ব। এই দুৰ্ঘটনা কিন্তু ৰোধ কৰিব নোৱাৰিব প্ৰশাসন তথা চৰকাৰে। জয়ন্ত অৰূপ, আপোনাক ধন্যবাদ জনাইছো, আপুনি দৃষ্টি ৰাখিব পৰৱৰ্তী সময়ছোৱাত প্ৰশাসনে এই সন্দৰ্ভত কি ভূমিকা গ্ৰহণ কৰে। আৰু এয়াই হৈছে উন্নয়নৰ স্বৰূপ, এয়াই হৈছে বিকাশৰ নমুনা, এনেদৰে অতি নিম্নমানেৰে পদপথ নিৰ্মাণ কৰা হৈছে। গতিকে ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণতো কেনেকুৱা ধৰণৰ বিসংগতি বা কেলেংকাৰী সংঘটিত কৰিছে নিৰ্মাণকাৰী প্ৰতিষ্ঠানে, এই দৃশ্য দেখিলেই সহজেই অনুমান কৰিব পৰা যায়। ৰাইজৰ জীৱনলৈ হেতালি খেলি এনেদৰে নিম্নমানৰ নিৰ্মাণ কাৰ্য চলাই গৈছে, আৰু যাৰ পৰিণতিত এটা পৰিয়াল কথম্পি ৰক্ষা পৰিল, য'ত নেকি এগৰাকী মহিলা গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হ'বলগীয়া হ'ল। দুদিন পূৰ্বে নিৰ্মাণ সম্পূৰ্ণ হোৱা পদপথত ঘটিল এই অঘটন, আৰু তাৰ লগে লগে ওলাই পৰিল নিৰ্মাণ কাৰ্যত হোৱা এই বিয়াগম কেলেংকাৰী। অপৰাধনামা অব্যাহত ৰাখিম, সময় হৈছে এটা বাণিজ্যিক বিৰতি। এইটো মাইথান ষ্টীল নহয়। অ, ওচৰ চুবুৰীয়াসকলে লগাইছে। ষ্ট্ৰং মানে মাইথান ষ্টীল, কৰেক্ট। সৈতে ৰাজীৱ গান্ধী বিবাহ পাশত আবদ্ধ হৈছিলে। 70 চনত ৰাহুল গান্ধীৰ জন্ম হৈছিলে, 72 চনত প্ৰিয়ংকা গান্ধীৰ জন্ম হৈছিলে। বিবাহৰ প্ৰায় 12 বছৰলৈকে তেওঁ বিমান চালক আছিলে, এয়াৰ ইণ্ডিয়াৰ তেওঁ ফ্লাইট উৰুৱাই আছিলে। 80 চনত সঞ্জয় গান্ধীৰ মৃত্যুৰ পিছত যিটো বাই ইলেকশ্যন হৈছিল আমেথিত, সেই ইলেকশ্যনটোত প্ৰতিদ্বন্দ্বিতা কৰিছিল কংগ্ৰেছৰ তৰফৰ পৰা ৰাজীৱ গান্ধীয়ে। কিন্তু সঞ্জয় গান্ধীৰ পত্নী সহধৰ্মিনী মানেকা গান্ধীয়ে আমেথি সমষ্টিটোত তেওঁৰ কাৰণে বিচাৰিছিল। তেওঁ কৈছিলে, মুকলিভাৱে কৈছিলে, যিধৰণে ফিৰোজ গান্ধীৰ মৃত্যুৰ পিছত ৰায়বেৰেলী সমষ্টিটো হস্তগত কৰিলে তেওঁৰ পত্নী ইন্দিৰা গান্ধীয়ে, অনুৰূপ ধৰণে সঞ্জয় গান্ধীৰ মৃত্যুৰ পিছত সেই সমষ্টিটো মানেকা গান্ধীক দিব লাগে। ইন্দিৰা গান্ধীয়ে কিন্তু সেই কথা মানি লোৱা নাছিলে। ইয়াৰ এক কাৰণ আছিলে, কিন্তু তেতিয়ালৈ 1980 চনলৈ মানেকা গান্ধীৰ 25 বছৰ হোৱা নাছিলে। ভাৰতবৰ্ষত লোকসভা নিৰ্বাচন আৰু বিধানসভা নিৰ্বাচনত অৱতীৰ্ণ হ'বলৈ সৰ্বনিম্ন বয়স হৈছে 25 বছৰ। তেতিয়ালৈকে কিন্তু মানেকা গান্ধীৰ 25 বছৰ হোৱা নাছিলে। মানেকা গান্ধীয়ে বিচাৰিছিলে ইন্দিৰা গান্ধীয়ে সংবিধানৰ সংশোধনী ঘটাই যি 25 বছৰৰ যি নিয়ম, সেই নিয়মৰ তাৰতম্য ঘটাই বয়সৰ সীমাৰেখা কমাই দিব লাগে, যাতে তেওঁ 1980 চনৰ যি উপনিৰ্বাচন, সেই উপনিৰ্বাচন অৱতীৰ্ণ হ'ব পাৰে। ইন্দিৰা গান্ধীয়ে সেই কথা মানি লোৱা নাছিলে, আৰু সেইকাৰণেই ক্ষোভিত হৈ পৰিছিল মানেকা গান্ধী। সংঘাতৰ সূত্ৰপাত হৈছিল, ইন্দিৰা গান্ধী আৰু মানেকা গান্ধীৰ মাজত যি সম্বন্ধ, সেই সম্বন্ধত ফাট মেলিছিল, দুয়োৰে মাজত ৰাজনৈতিক সংঘাতৰ সূত্ৰপাত হৈছিল, আৰু মানেকা গান্ধীয়ে প্ৰধানমন্ত্ৰীৰ বাসগৃহ ত্যাগ কৰি তেওঁ নিজাববীয়াকৈ থাকিবলৈ লৈছিল। তেতিয়া বৰুণ গান্ধীৰ বয়স প্ৰায় 6 মাহ, যি সময়ত সঞ্জয় গান্ধীৰ মৃত্যু ঘটিছিল, বৰুণ গান্ধীৰ বয়স প্ৰায় 6 মাহ। আৰু কোলাত সেই ছমহীয়া কেঁচুৱাটোক লৈ মানেকা গান্ধীয়ে প্ৰধানমন্ত্ৰীৰ বাসগৃহ, ইন্দিৰা গান্ধীৰ বাসগৃহ ত্যাগ কৰিছিল। তেওঁৰ এটাই ক্ষোভ ৰাজীৱ গান্ধীক কিয় আমেথি দিয়া হ'ল। তেওঁ বিচাৰিছিল আমেথি সমষ্টিটো তেওঁৰ কাৰণে। 1984 চনত যেতিয়া ইন্দিৰা গান্ধীক হত্যা কৰা হৈছিল, শিখ বডিগাৰ্ডে তেওঁক গুলিয়াই হত্যা কৰিছিল, তাৰপিছত যিটো নিৰ্বাচন অনুষ্ঠিত হৈছিল, সেই নিৰ্বাচনটোত তেওঁ নতুনকৈ মানেকা গান্ধী এটা নতুনকৈ ৰাজনৈতিক দল খুলিছিলে। দলটোৰ নাম হৈছে সঞ্জয় মঞ্চ।
সঞ্জয় গান্ধী মঞ্চ নামৰ এটা ৰাজনৈতিক দল তেওঁ খুলিছিলে আৰু সেই দলটো খুলি তেওঁ আমেথিৰ পৰা নিৰ্বাচনত অৱতীৰ্ণ হৈছিল অৰ্থাৎ ৰাহুল গান্ধীৰ বিপক্ষে ক্ষমা কৰিব ৰাজীৱ গান্ধীৰ বিপক্ষে নিৰ্বাচনত অৱতীৰ্ণ হৈছিল আৰু তেওঁ স্বামীৰ ভাতৃৰ বিপক্ষে পথ দুৰ্ঘটনা কেন্দ্ৰ কৰি তামাৰহাটত নিশাৰে পৰা অব্যাহত আছে চেপা উত্তেজনা তামাৰহাট থানাৰ সন্মুখত টায়াৰ জ্বলাই প্ৰতিবাদ সাব্যস্ত কৰাৰ লগতে উত্তেজিত ৰাইজে অৱৰোধ কৰিলে নিৰ্মীয়মান 127B ৰাষ্ট্ৰীয় ঘাইপথ ক্ষুব্ধ ৰাইজৰ প্ৰতিবাদত স্তব্ধ হৈ পৰিল ঘাইপথত যান বাহনৰ চলাচল ঘাইপথ অৱৰোধ কৰি প্ৰশাসনৰ বিৰুদ্ধে সাব্যস্ত কৰিছে উত্তাল প্ৰতিবাদ বন্ধ কৰি দিয়া হৈছে তামাৰহাট হাতীধুৰা বজাৰ ইতিমধ্যে প্ৰতিবাদস্থলীত উপস্থিত হৈছে আৰক্ষী CRPFৰ লগতে চক্ৰ বিষয়া ৰাইজৰ প্ৰতিবাদত উত্তপ্ত হৈ পৰা পৰিস্থিতি নিয়ন্ত্ৰণৰ চেষ্টা তামাৰহাট পাগলাহাট আৰু গৰিপুৰ আৰক্ষীৰ ইপিনে নিশাত দাম্পাৰৰ খুন্দাত এজন ছাত্ৰ নেতাৰ মৃত্যু সন্দৰ্ভত আৰক্ষীয়ে আটক কৰিছে দুজন দাম্পাৰৰ মালিকক ধৃত দুই ডাম্পাৰৰ মালিক হৈছে জয়নাল শেখ আৰু জাহিদুল ইছলাম ডাম্পাৰৰ মালিকৰ প্ৰৰোচনাত দুৰ্ঘটনা সংঘটিত কৰাৰ অভিযোগ স্থানীয় ৰাইজৰ শুকুৰবাৰে নিশা শিলভটিৰ ডাম্পাৰৰ খুন্দাত মৃত্যু হৈছিল এজন ছাত্ৰ নেতাৰ ডাম্পাৰৰ খুন্দাত সদৌ অসম বাঙালী যুৱ ছাত্ৰ ফেডাৰেশ্যনৰ তামাৰহাট আঞ্চলিকৰ সাধাৰণ সম্পাদক শান্ত সাহাৰ মৃত্যুৰ পাছতে উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছিল দুৰ্ঘটনা সংঘটিত কৰা ডাম্পাৰে পলায়ন কৰাৰ পিছতে উত্তেজিত ৰাইজে জ্বলাই দিয়ে আন এখন ডাম্পাৰ নিমিষতে জ্বলি ভস্মীভূত হয় ডাম্পাৰখন ডাম্পাৰত অগ্নিসংযোগ কৰাৰ লগতে নিশাই উত্তেজিত ৰাইজে ঘেৰাও কৰে তামাৰহাট থানা শেহতীয়া পৰিস্থিতি সন্দৰ্ভত আমি অধিক খবৰ লাভ কৰিবলৈ সংযুক্ত হৈছোঁ পোনপটীয়া সম্প্ৰচাৰত আমাৰ সাংবাদিক শ্বহীদুল হকৰ সৈতে শ্বহীদুল পৰিস্থিতি বৰ্তমান কেনেকুৱা চক্ৰ বিষয় এটাত উপস্থিত হোৱা বুলি জানিব পৰা হৈছে আৰক্ষী অৰ্ধসামৰিক বাহিনী তাত মোতায়েন কৰা হৈছে এতিয়া অব্যাহত আছে প্ৰতিবাদ হয় জয়ন্ত মই বৰ্তমান উপস্থিত আছোঁ যিহেতু তামাৰহাট থানাত আৰু তামাৰহাট থানাৰ দৃশ্য মই প্ৰথমতে দেখুৱাই ল'ব বিচাৰিছোঁ ইয়াৰ গেটৰ যি দ্বাৰ এই দ্বাৰৰ সন্মুখত এতিয়াও মানুহ আছে বহুসংখ্যক মানুহ ইতিমধ্যে গুচি গৈছে আচলতে যি প্ৰশাসন আৰক্ষী প্ৰশাসন বা স্থানীয় যি দল সংগঠনৰ নেতৃবৰ্গৰ লগত ইতিমধ্যে কথা ইহঁতৰ আলোচনা হৈছে কি আলোচনা হৈছে আমাক এতিয়াও জানিবলৈ দিয়া নাই যদিও কিন্তু আমি সেইখিনি আমাক পৰৱৰ্তী সময়ত জানিবলৈ দিব আমি সেই দৃশ্য আমি আপোনালোকক দেখুৱাইছোঁ ইমান সময় আজি ৰাতি মাজভাগৰ পৰা ডাম্পাৰৰে আমাৰ এজন বেংগলী ফেডাৰেশ্যনৰ ছাত্ৰ সন্থাৰ এজন মানে সম্পাদকক হত্যা কৰিছে যে ছয়জন লোকে হত্যা কৰিছে এইটো ষড়যন্ত্ৰ কৰিছে এই ছয়জন লোকৰ ইতিমধ্যে নাম আমি অফিচাৰক দিছোঁ অফিচাৰে ইতিমধ্যে দুজন মানুহক কৰায়ত্ব কৰা বুলি কৈছে আৰু চাৰিজন আছে এই চাৰিজনক অতি সোনকালে আমি কৈছোঁ যে দাবী জনাইছোঁ অতি সোনকালে এৰেষ্ট কৰক যিটো উচিত শাস্তি সিহঁতক আজিকালি বন্দুক পিষ্টল নালাগে মানুহ মাৰিবলৈ ডাম্পাৰ এখন থাকিলে হৈ গ'ল কি আলোচনা হ'ল আলোচনা ইতিমধ্যে আমাৰ ধুবুৰীৰ এছ ডি চি ছাৰ আহিছে যে তেখেতে কৈছে যে আমাৰ লগত ঠিক আছে যিখিনি আইনী ব্যৱস্থা হ'ব সেইখিনি ল'ব বুলি কৈছে আমাক প্ৰতিশ্ৰুতি দিছে আৰু যিকেইজন দোষী তেখেতে শাস্তি পাব বুলি আমাক জনাইছে আৰু আমাৰ ফেমিলিটো চলাৰ কাৰণে কিবা এটা ব্যৱস্থা কৰিব সেইটো কালিলৈ আকৌ মিটিং মাতিছে ডিঅ'টিটো চব থাকিব কালি আমাৰ মিটিঙত আৰু সিদ্ধান্ত হ'ব কালি সিহঁতে যিটো মিটিং মাতিছে আমাৰ কেইজন প্ৰতিনিধি থাকিব আৰু তাতে সিদ্ধান্তটো হ'ব মেইন আমাৰ মূল কথাটো হ'ল যে মেইন কথাটো আমাৰ যিজন মানুহক যিজনে হত্যা কৰিলে আজি ছয়জন ব্যক্তি এই ছয়জন ব্যক্তিক মূলতে এৰেষ্ট হ'ব লাগিব প্ৰথমত ইহঁতৰ শাস্তি আমি ফাঁচীৰ দাবী বিচাৰিছোঁ ইহঁতক ফাঁচীত ওলাব লাগে কাৰণ এইটো পৰিকল্পিতভাৱে হত্যা হৈছে এক্সিডেণ্ট কৰা নাই ডাম্পাৰেদি এক্সিডেণ্ট নহয় মোৰ সন্মুখতে মই নিজে তাত থিয় হৈ আছিলোঁ মই চাইছিলোঁ যে কৈছে উঠাই দে গাড়ীখন এই মই নিজৰ সন্মুখতে যেতিয়া উঠাই দে বুলি মালিকে ক'ব পাৰে চাৰিজন ছয়জনকৈ মালিকে যেতিয়া ক'ব পাৰে তেতিয়া তাত আৰু কি বুজা তাতেতো প্লেনিং মানা হয় ইয়াতে এক্সিডেণ্ট নহয় হয় হয় ধন্যবাদ হয় ইতিমধ্যে তেখেতে জনাই
এটা মুহূর্ত গেছে ডাম্পারের যে সিপাহী চেপাত ছাত্রনে এজনের মৃত্যু হয়েছিল আর তারপিছতে উত্তেজনাপূর্ণ এটা পরিবেশ উত্তেজনাপূর্ণ এটা পরিবেশ সৃষ্টি হয়েছিল আমার হাতত তার পিছতে স্থানীয় রাইজ ওলাই আসছিল দল সংগঠনের মানুষ ওলাই আসছিল গোটেই রাতে তো ইয়াতে তামার থানার সম্মুখত ইয়াতে অবস্থান লৈছিলে আর আজি অল্প ক্ষণিক আগ মুহূর্তলৈকে ইয়াতে অবস্থান লৈ আছিল কিন্তু ধুবরীর অহা ক্যাব ব্রাঞ্চের যে অতিরিক্ত আরক্ষী অধীক্ষক তার লগতে সার্কেল বিষয়া তার লগতে আন আন আরক্ষী বিষয়াসকলের লগত ইতিমধ্যে দল সংগঠনের নেতৃবর্গর যে আলোচনা সেই আলোচনা হয়েছে আর আলোচনা হওয়ার কারণে এনেদরে লাহে লাহে যখন প্রতিবাদকারী আসে যখন অবস্থান ধর্মঘট করেছিল সেইসলে ঘোরাঘুরি হবলে আরম্ভ করেছে। জয়ন্ত শহীদুল ধন্যবাদ আপনার। কিছু পরিস্থিতি বর্তমান নিয়ন্ত্রণলৈ আহিছে, দুই ডাম্পারৰ মালিকক আটক করা হয়েছে আর তারপরে রাইজর দাবি যে দুই ডাম্পারৰ মালিক আর চালকক দৃষ্টান্তমূলক শাস্তি বিহিব লাগে আর সেই দাবিত অটল হয়ে আছিল প্রশাসনের বিষয়ববী আহি বুজনি দিলে আর লাহে লাহে পরিস্থিতি খাম কটা পরিলক্ষিত হয়েছে। ডাম্পারৰ দুরাত্মত দুটা সপ্তাহত দুজন ডেকা লড়ার যুবকর মৃত্যু হল অঞ্চলটোত। ইয়াৰ সৈতে সময় হল অপরাধ নামার পৰা বিদায় লোৱাৰ। নমস্কাৰ।